সদায়নো আৰু ঘৰুৱা খানা কিমান খাম নহয়নে গাইজ, কেতিয়াবা অলপমান বেলেগ ধৰণেও সোৱাদ এটা ল'বলৈ মন যায় দিয়কচোন। তাতে আজি আকৌ মোৰ একদম বনাবলৈ ইমানেই এলাহ লাগিছে নহয় কি ক'ম। সেয়ে ৰাতিপুৱাই আলোচনা কৰিলোঁ গোটেইকেইটাই, আজি বোলো খানাটো বাহিৰতে খোৱা হওক ব'লা। তাৰ কথা মতে কাম এয়া ওলালোঁ আমি। এতিয়া ক'ত খাবলৈ যাম কি কৰিম আলোচনাটো কৰি ল'লোঁ, গৈ সেইমতে গৈ আছোঁ। ভিডিঅ'টো শেষলৈকে চাব, ক'ত খাবলৈ গৈছোঁ কি খালোঁ গম পাব। এয়া আহি পালোঁ ৰাণীত থকা লোকেল ধাবা। ইয়াতে আপোনাৰ সম্পূৰ্ণৰূপে থলুৱা খাদ্যবোৰ খাবলৈ পোৱা যায়। এয়া অৰ্ডাৰ দি পেলাই আমি আৰু ৰখি আছোঁ আৰু আমন জিমনকৈ। এয়া লাহেকৈ দাদাজনে আনি দিলেহি পৰ্ক উইথ বেম্বো ফ্ৰাই, এয়া কেঁকুৰা। এয়া আমাৰ ৰাইজে খোৱাত ব্যস্ত হৈ গ'ল আৰু। খাই দেখোঁ লগত খামো লুকিং চ' ডিলিচিয়াছ। ট্ৰাই কৰি চাওঁ। য়েছ মই ল'লোঁ তোমাৰ awesome. ইমান হুলস্থুল হৈছে নহয় গাইজ, এনি টাইম ইয়াতে ভিৰে থাকে মানুহ। দেখিলে নহয় আমি কি কি খালোঁ, ৰাইজে একদম পূৰা টপালি পাৰি পাৰি খাইছে। শেষত আৰু ভাত পানী খাই ছোৱালীয়ে আকৌ ৰোল খালে, তাই ভাত নাখালে। এয়া আমাৰ ৰাইজে দেখিছেনে একদম আঙুলি চেলেকি চেলেকি খাইছে আৰু দেই গাইজ। মাহঁতে ভাত খালে আৰু মই ৰোল খালোঁ, আৰু এতিয়া লাষ্ট মই খাই আছোঁ কফি। অকল মই খাইছোঁ দেই, কাৰণ মাহঁতৰ অলপ পেট ভৰি গৈছে নহয়। হয়। শেষতে আৰু পেট পূজন কৰি আৰু ঘৰলৈ বুলি ঘৰমুৱা হ'লোঁ আৰু।